নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই পাঁচ নামৰ ল'ৰাই লক্ষ্মী ছোৱালী পায় আৰু ধন টকাৰ অভাৱ কেতিয়াও নহয়, তাৰে দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, প্ৰথম আখৰটোৰ দ্বাৰা জানিব পৰা যায় যে মানুহজন কেনেকুৱা হ'ব, জীৱনসংগী কেনেকুৱা হ'ব। জনবিশ্বাস অনুসৰি এই পাঁচ নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। আহক জানি লওঁ আমি কোন কোন নামৰ ল'ৰাই লক্ষ্মী ছোৱালী পায়। এক নম্বৰতে এ নামৰ ল'ৰা। এ নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এওঁলোকে কেতিয়াও ভুলক সমৰ্থন নকৰে, এওঁলোকে সকলোকে সমান চকুৰে চায়। এওঁলোকৰ অন্তৰখন বহুত চাফাৰ অন্তৰ হয়। এওঁলোকে শ্ৰমিক বহুত শুশ্ৰূষা কৰে আৰু ঘৰখন ভালদৰে সামৰি ৰাখিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। দুই নম্বৰতে ডি নামৰ ল'ৰা। ডি নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এই ছোৱালী বহুত আৱেগিক হোৱা দেখিবলৈ পোৱা যায়। এই ছোৱালীয়ে স্বামীৰ প্ৰতি সময়তেই নজৰ দিয়ে আৰু বহুত ভাল পায় আৰু ঘৰখনত সুখ শান্তিৰে ভৰাই তোলে। এওঁলোক পত্নী হিচাপে যিমান ভাল, তেনেকৈ মা হিচাপেও সিমানেই ভাল। এওঁলোকে মাথো বিচাৰে, কেৱল ভাল পোৱা আৰু বিশ্বাস এই দুটা নেপালে কেতিয়াবা খং কৰা দেখা যায় এওঁলোকক। এওঁলোকে গোটেই ঘৰখন মেইনটেইন কৰি ৰাখিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। তিনি নম্বৰতে জে নামৰ ল'ৰা। জে নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এই ছোৱালী বহুত শান্ত স্বভাৱৰ হয় আৰু লক্ষ্মী স্বভাৱৰ হয়। এওঁলোকে সকলো পৰিস্থিতিতেই চলিব জানে, সকলো সময়তেই এওঁলোকে ভাল কাম কৰা দেখা যায়। এওঁলোকে পৰিয়ালটোক সুখী কৰি ৰখাব পাৰে। চাৰি নম্বৰতে পি নামৰ ল'ৰা। পি নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এওঁলোকে নিজৰ সমস্যা অতি সুন্দৰকৈ সমাধান কৰি ল'ব পাৰে। এওঁলোকৰ ভগৱানৰ প্ৰতি বহুত শ্ৰদ্ধা দেখা যায়। এওঁলোকে ঘৰখন পৰিপাটিকৈ ৰখাব পাৰে আৰু স্বামীক মৰম চেনেহৰ বান্ধোনেৰে ৰখাব পাৰে। পত্নী হিচাপে যিমান ভাল, মা হিচাপেও এওঁলোক সিমানেই ভাল। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। পাঁচ নম্বৰতে এছ নামৰ ল'ৰা। এছ নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এওঁলোকে স্বামীৰ সকলো কথাই বুজি পায়। স্বামীৰ দুখত দুখী আৰু সুখত সুখী হয়। এওঁলোকে ঘৰখন বহুত ভালদৰে ধৰি ৰাখিব পাৰে। এওঁলোকে ঘৰখনৰ মংগলৰ বাবে বহুত কষ্ট কৰিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। আজিলৈ ইমানেই, ধন্যবাদ।